এই বৰগীতৰ অনুষ্ঠানটি সঁচাকৈ বৰগীতটো আমি যাক কোৱা হয় বৰগীত, এই বৰগীতটো প্ৰশিক্ষণ দিয়া হৈছে এইকাৰণে যে উঠি অহা ল'ৰা ছোৱালী নৱপ্ৰজন্মই যাতে বৰগীতৰ প্ৰতি আকৃষ্ট হয়। আমাৰ অসমীয়া কৃষ্টি ৰাখিব হ'লে আমি বৰগীত শিকিবই লাগিব। বিহু যেনেকৈ আমাৰ অপৰিহাৰ্য অংগ, বৰগীতো আমাৰ অসমীয়াৰ এটা অপৰিহাৰ্য অংগ। আমি যদি বিশ্ব দৰবাৰত চিনাকি দিবলৈ, অসমীয়া হিচাপে চিনাকি দিবলৈ যাওঁ, আমাক প্ৰথমে বৰগীত, বিহু যেনেদৰে লাগে আমাৰ বৰগীতো আমাক তেনেদৰে প্ৰয়োজন বুলি আমি ভাবোঁ। সেয়েহে আমি আমাৰ চতিয়া ৰাইজে নদুৱাৰ সংগীত বিদ্যাপীঠে বৰগীত 10 দিনীয়া বৰগীতৰ প্ৰশিক্ষণ আয়োজন কৰি কণ কণ ল'ৰা ছোৱালীসকলে যাতে এই বৰগীত শিকে আৰু ইয়াৰ প্ৰতি যাতে আগলৈ আনকো শিকাব পাৰে তাৰ প্ৰতি ইচ্ছা কৰিয়েই আমি এই বৰগীতৰ প্ৰশিক্ষণ আয়োজন কৰা হৈছে বুলি আমি ভাবোঁ। আমাৰ 100+ প্ৰশিক্ষাৰ্থী আছিলে, গতিকে আমাৰ ইয়াত অকল ল'ৰা ছোৱালী বুলিয়েই নহয়, আমাৰ ইয়াত বোৱাৰীসকলেও প্ৰশিক্ষণ লৈছে। এইটো এটা বৰ ডাঙৰ তাৎপৰ্যপূৰ্ণ কথা যে বোৱাৰীসকলেও এইটোৰ প্ৰতি আকৃষ্ট হৈ আগবাঢ়ি আহিছে। হয়, আমি নদুৱাৰ সংগীত বিদ্যাপীঠৰ ময়ো এগৰাকী অধ্যাপিকা। আমি প্ৰতি বছৰে কিছু কৰ্মশালা পাতোঁ, আমি আগতেও পাতিছোঁ নদুৱাৰ সংগীত বিদ্যাপীঠৰ জৰিয়তে কমলাবাৰী শৈলীত আৰু বৰদোৱা শৈলী আৰু এবাৰ বৰপেটীয়া শৈলীত আমি কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আমাৰ প্ৰতিটো অনুষ্ঠানেই সফল হয়। আজিও এই সামৰণি অনুষ্ঠানত আপোনালোকে দেখিছে সফল হৈছে বুলি অনুভৱ কৰিছোঁ আৰু আমিও নতুন নতুন আমি আটাইকেইটা শৈলীৰে আমি শিকিবলৈ আমি সক্ষম হৈছোঁ আৰু ছাত্ৰছাত্ৰীসকল বহুত উপকৃত হৈছে আৰু 100+ ছাত্ৰ ছাত্ৰীয়ে ইয়াত সহযোগ কৰে প্ৰতিটো অনুষ্ঠানতে আৰু ভাল লাগিছে। আমি নতুন নতুন শৈলী, মানে 3টা ঢোলৰ শৈলী আমি শিকিবলৈ পালোঁ। সেয়ে তেখেতসকললৈ, আমাৰ প্ৰশিক্ষকসকললৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে আমাক উপকৃত কৰাৰ বাবে।